আলোচনাসমূহ হিমাক্ষী আহি আছে কাল ঘূর্ণি দানা আৰু দানাৰ প্ৰভাৱ পৰিব অসমত ইতিমধ্যে বিভিন্ন প্ৰান্ততে অসমৰ বিভিন্ন প্ৰান্ততে ধাৰাকাৰ বৰষুণ আৰম্ভ হৈছে আৰু প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ বেগত আহি আছে এই দানা গৰকে সাৱধান হওক সতৰ্কতা অবলম্বন কৰক লগতে কমেন্টত সহায় জনাওক আপোনাৰ অঞ্চলত বতৰে কি ৰূপ ধাৰণ কৰিছে কিয়নো অসমতো প্ৰভাৱ পৰিছে এটা দানাৰ প্ৰভাৱ পৰিছে আতংকিত হৈ পৰিছে আসলে ৰাইজ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলৰ্ট জাৰি কৰিছে সকলোকে সাৱধান থাকিবৰ বাবে সতৰ্ক হ'বৰ বাবে আহ্বান জনাইছে গৰকে আপুনি যদি দূৰণিলৈ নিখাল ভাগত যাত্ৰা কৰিম বুলি ভাবিছে তেন্তে সাৱধানতা অবলম্বন কৰক কিয়নো 130 কিলোমিটাৰ বেগত আহি আছে প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ বেগত এই বতাহ আহি আছে এই মুহূৰ্তত লৈ আছো সবিশেষ তথ্য দানাৰ প্ৰভাৱ অসমতো পৰিছে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে আৰম্ভ হৈছে কাল ঘূৰ্ণি দানাৰ প্ৰভাৱ ধাৰাকাৰ বৰষুণ আৰম্ভ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আপুনিও জনাব পাৰিব কমেন্টৰ সহায়ত বতৰ কেনেকুৱা আপোনাৰ অঞ্চলত দানাক লৈ অসমৰ 9খন জিলাত জাৰি কৰা হৈছে ইতিমধ্যে এলাৰ্ট জাৰি কৰা হৈছে প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ বেগত আহি আছে প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ বেগত সংহাৰ চলাব পাৰে দানাই আৰু অসমতো দানাক লৈ সলনি হৈছে বতৰ বতৰ ইতিমধ্যে সলনি হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে অসমৰ বিভিন্ন জিলাতে বহুকেইখন জিলাতে বৰষুণ আৰম্ভ হৈছে আপোনাৰ অঞ্চলত বতৰে কি ৰূপ ধাৰণ কৰিছে কি আপুনি কমেন্ট কৰিব পাৰিব জনাব পাৰিব কমেন্টৰ সহায়ত কোন জিলাত জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট বহুকেইখন জিলাত ইয়েলো এলাৰ্ট জাৰি কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ইতিমধ্যে আৰম্ভ হৈছে বৰষুণ কোকৰাঝাৰত ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে গোৱালপাৰাত জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট বঙাইগাঁৱত জাৰি কৰা হৈছে বাক্সাত জাৰি কৰা হৈছে বৰপেটা হাইলাকান্দি কাছাৰ কৰিমগঞ্জতো জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট বতৰ হঠাৎ সলনি হৈছে দানাৰ বাবে বতৰ সলনি হৈছে চৰাইদেউত জাৰি কৰা হৈছে য়েল' এলাৰ্ট গতিকে সাৱধান হওক আপুনিও সতৰ্কতা অৱলম্বন কৰক আহি আছে কাল ঘূৰ্ণি দানা ধুমুহাৰ লগতে হ'ব পাৰে মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে ধুমুহা বতাহ ধুমুহা আহি আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা ইতিমধ্যে জাৰি কৰা হৈছে এলাৰ্ট নিশা যদি দূৰণিলৈ যাত্ৰা কৰিম বুলি ভাবিছে তেন্তে সাৱধানতা অৱলম্বন কৰক সতৰ্কতা অৱলম্বন কৰক ভয়ানক ৰূপত আহিছে দানা আৰু দানাৰ প্ৰভাৱ অসমতো পৰিব ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগতীয়াকৈ সতৰ্কবাণী জাৰি কৰিছে সাৱধানতা অৱলম্বন কৰক সতৰ্কতা অৱলম্বন কৰক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'বলৈ গৈ আছে অসমত এক প্ৰকৃতি সলনি হৈছে বুলি ক'ব লাগিব ৰুষ্ট হৈ পৰিছে প্ৰকৃতি ৰুষ্ট হৈছে দানাৰ প্ৰভাৱ পৰিব অসমতো আহি আছে সাগৰীয় ঘূৰ্ণি দানা দানাৰ অসমৰ লগতে উত্তৰ পূবতো দানাৰ প্ৰভাৱ পৰিব গতিকে সাৱধানক সতৰ্কতা অৱলম্বন কৰক পৰাপক্ষত এইকেইটা দিনত নিশা যাত্ৰা কৰাৰ পৰা বিৰত থাকক নিশা পৰাপক্ষত যাত্ৰা নকৰিব ভয়ানক ৰূপত আহিছে দানা আৰু লগতে আপুনি জনাওক আপোনাৰ অঞ্চলত বতৰে কি ৰূপ ধাৰণ কৰিছে সেয়া আপুনি কমেণ্টৰ সহায়ত জনাব পাৰিব আপুনি কমেণ্টৰ সহায়ত জনাব পাৰিব বতৰ কেনেকুৱা আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা ঠাণ্ডা কিছু পৰিমাণে হ'লেও ঠাণ্ডা পৰিছে নে আপোনাৰ অঞ্চলত সেয়া আপুনি কমেণ্টৰ সহায়ত জনাব পাৰিব হঠাৎ যিহেতু বতৰ সলনি হৈছে উৎকট গৰমৰ পিছতে হঠাৎ বতৰ সলনি হৈছে গতিকে আপুনিও কমেণ্টৰ সহায়ত জনাব পাৰিব বতৰ কেনেকুৱা আপোনাৰ অঞ্চলত বতৰে কি ৰূপ ধাৰণ কৰিছে কমেণ্টৰ সহায়ত জনাব পাৰিব ঠাণ্ডা পৰিছে নে নাই সেয়াও আপুনি জনাব পাৰিব সেয়া কাল ঘূৰ্ণি দানা আহি আছে 27 অক্টোবৰ পৰ্যন্ত মুখলধাৰ বৰষুণ হ'ব 10খনকৈ জিলাত ইতিমধ্যে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট 27 তাৰিখলৈ আপুনি সাৱধানতা অৱলম্বন কৰক নিশা পৰাপক্ষত আপুনি দূৰণিলৈ যাত্ৰা নকৰিব কাল ঘূৰ্ণি দানা আহি আছে আৰু 130 কিলোমিটাৰ বেগত আহিছে প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ বেগত এই ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে অতি ভয়ানক ৰূপত আহিছে দানা 27 তাৰিখলৈ এলাৰ্ট জাৰি কৰা হৈছে 27 তাৰিখলৈ প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ইতিমধ্যে আৰম্ভ হৈছে বৰষুণ 130 কিলোমিটাৰ বেগত সংহাৰ চলাব পাৰে দানাই প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ আপুনি ভাবক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'বলৈ গৈ আছে আচলতে অসমত গতিকে সাৱধানতা অৱলম্বন কৰক মুখলধাৰ বৰষুণৰ সতৰ্কবাণী ইতিমধ্যে জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা দূৰণিলৈ যদি যাত্ৰা কৰিম বুলি ভাবিছে পৰাপক্ষত দূৰণিলৈ যাত্ৰা আপুনি নকৰিব নিশাৰ ভাগত যিহেতু 27 তাৰিখ পৰ্যন্ত মুখলধাৰ বৰষুণ হোৱাৰ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কাল ঘূৰ্ণি দানা আহি আছে দানাৰ প্ৰভাৱ অসমৰ লগতে উত্তৰ পূবতো পৰিব আপুনি কমেণ্টৰ সহায়ত জনাব পাৰিব বতৰে কি ৰূপ ধাৰণ কৰিছে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব বহু প্ৰান্ততে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে বৰষুণ পৰি আছে বুলি কৈছে ময়ৰাবাৰীতো বৰষুণ পৰি আছে বুলি ইজাজুল ইছলামে কমেণ্ট কৰিছে জাহুৰ আলীয়ে কৈছে কেতিয়ালৈকে বৰষুণ পৰিব 27 তাৰিখ পৰ্যন্ত দানাৰ প্ৰভাৱ অসমত থাকিব বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জনাইছে ৰিকিয়ে জনাইছে ৰঙিয়াত বৰষুণ পৰি আছে কিনকিনীয়া বৰষুণ ৰঙিয়াতো পৰি আছে বুলি উল্লেখ কৰিছে গতিকে কামপুৰ মাধৱ কামপুৰৰ পৰা কমেণ্ট কৰিছে কামপুৰতো বৰষুণ পৰি আছে বুলি উল্লেখ কৰিছে ৰতন ভূঞাই কমেণ্ট কৰি জনাইছে ববিতা শইকীয়াই কমেণ্ট কৰিছে বৰষুণ পৰি আছে তেওঁলোকৰ অঞ্চলতো বৰষুণ পৰি আছে বুলি উল্লেখ কৰিছে ইয়াৰ দানাৰ প্ৰভাৱ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে পৰিছে ইতিমধ্যে ধাৰাসাৰ বৰষুণ বিভিন্ন প্ৰান্ততে আৰম্ভ হৈছে আপুনিও কমেণ্ট কৰিব পাৰিব কমেণ্টৰ সহায়ত জনাব পাৰিব যিহেতু 27 তাৰিখলৈ দানাৰ প্ৰভাৱ থাকিব অসমৰ লগতে উত্তৰ পূবত প্ৰচণ্ড ধুমুহা বৰষুণ আহি আছে গতিকে নিশা যদি আপুনি দূৰণিলৈ যাত্ৰা কৰিব লগা কাম আছে অত্যাৱশ্যকীয় যদি নহয় তেন্তে আপুনি পৰাপক্ষত নিশা দূৰণিলৈ যাত্ৰা নকৰিব কিয়নো দানা
আৰম্ভ হৈছে 10 খনকৈ জিলাত ইতিমধ্যে জারি কৰা হৈছে ইয়েলো এলার্ট 27 তারিখ পর্যন্ত অর্থাৎ 27 অক্টোবর পর্যন্ত মুখলধার বৰষুণ হ'ব পাৰে ৰাজ্যত আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে মুখলধার বৰষুণ আৰম্ভ হৈছে গতিকে প্রতি ঘন্টা 130 কিলোমিটার বেগত ধুমুহা বরষুণ হওয়ার সম্ভাবনা আছে আপনি অনুমান করুন প্রতি ঘন্টা যদি 130 কিলোমিটার বেগত ধুমুহা বরষুণ হয় তাহলে অসমৰ পৰিস্থিতি কিমান ভয়ানক হবলে গৈ আছে গতিকে সাবধান থাকক সতর্কতা অবলম্বন করুন আর ইতিমধ্যে বহুকেইখন জিলাতে যেহেতু ইয়েলো এলার্ট জারি করা হয়েছে হঠাৎ বতর সলনি হয়েছে আপনি কমেন্ট করব পারিব কমেন্টে সহায় জানাব পারিব বতরে কি রূপ ধারণ করেছে আপনার অঞ্চলত আপনি কমেন্টে সহায় জানাব পারিব লক্ষিমপুরতো বরষুণ কৰি আছে বুলি মাধব মৈনায় কমেন্ট করে জানাইছে গতিকে ধুমুহা বৰষুণ আহি আছে ৰাজ্যৰ পৰিস্থিতি ভয়ানক হবলৈ গৈ আছে এই সময়ত যদি আপুনি সাৱধানতা অৱলম্বন কৰে সতৰ্কতা অৱলম্বন কৰে তেন্তে কিন্তু বিপদ অনিবাৰ্য যেটো শেহতীয়া কৈ যি বৰষুণ ধুমুহা বৰষুণ আৰম্ভ হৈছিল ৰাজ্যত সেই ধুমুহা বৰষুণতে কিন্তু বহুকেইজন ব্যক্তিৰ লগত ভয়াৱহ ঘটনা সংঘটিত হ'ল কোনোৱে যদি খেতিপথাৰত কাম কৰি আছিল সেই সময়তে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনা ঘটিছে কোনোৱে যদি বাহিৰত ওলাই আহিছিল সেই সময়তে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনা ঘটিছে যিটো বজ্ৰপুৰি বহুকেইজন ব্যক্তিয়ে প্ৰাণ হেৰুৱাইছে গতিকে এই সময়ত আপুনিও যদি সাৱধানতা অৱলম্বন কৰে তেন্তে কিন্তু বিপদ অনিবাৰ্য হৈ পৰিব কিন্তু প্রতি ঘন্টা 130 কিলোমিটার বেগত এই ধুমুহা বরষুণ আহি আছে গতিকে সাবধান থাকক সতর্কতা অবলম্বন করুন নিজৰ লগতে পৰিয়ালক সাবধানতা অবলম্বন করা কিয়নো 27 অক্টোবর পর্যন্ত রাজ্যের মুখলধার বরষুণের এলার্ট ইতিমধ্যে জারি করা হয়েছে আহি আছে কাল ঘূর্ণি দানা গতিকে দানার প্রভাব অসমের লগতে উত্তর পূবতো পড়ব দানাক লৈ আসলতে সতর্ক হয়ে আছে রাজ্যের বিভিন্ন প্রান্তর লোকসকল বা অসমৰ বাহিরেরও লোকসকল আসলতে দানাক লৈ যথেষ্ট সাবধানতা অবলম্বন করেছে যেহেতু প্রতি ঘন্টার 130 কিলোমিটার বেগত সংহার চলাব পারে দানায় ভয়ানক সংহার রাজ্য চলাব পারে অসমৰ পরিস্থিতি অতি ভয়ানক হবলৈ গৈ আছে এই সময়ত যদি আপনি সাবধানতা অবলম্বন নকৰে তেন্তে কিন্তু ভয়ানক বিপদৰ সন্মুখীন হব পারে যেহেতু 27 অক্টোবর পর্যন্ত রাজ্যের মুখলধার বরষুণের এলার্ট জারি করা হয়েছে 27 অক্টোবরলৈ এই দানার প্রভাব থাকিব রাজ্যের বিভিন্ন প্রান্তত ইতিমধ্যে আরম্ভ হয়েছে বরষুণ কামরূপর ডেকাচাঙতো বরষুণ পড়ে আছে বলে আব্দুর রহমানে কমেন্ট করেছে খাড়ুপেটিয়াতো বরষুণ পড়ে আছে বলে তপজিৎ সাহায় উল্লেখ করেছে হুজাইত বরষুণ পড়ে আছে বলে বাহরউদ্দিনে কমেন্ট করেছে জাহিরুল কাজিয়ে কমেন্ট করেছে যে জলেশ্বরতো বরষুণ পড়ে আছে মানকাসরতো বরষুণ একেরাহে পড়ে আছে বলে ইকতাবুল ইসলামে কমেন্টের সহায় জানাইছে বিভিন্ন প্রান্তর পর আসলে সকলে কমেন্ট করেছে যে প্রচন্ড ধুমুহা বরষুণ রাজ্য বিভিন্ন প্রান্ততে কিন্তু হয়েছে গতি সাবধানতা আপনি অবলম্বন করুন সতর্কতা আপনি অবলম্বন করুন ভয়ানক বিপদের আসলে একজনী পাওয়া গেছে প্রতি ঘন্টার 130 কিলোমিটার বেগত দানায় সংসার চলাব পারে গতি এই সময় যদি আপনি সাবধান নহয় তেন্তে কিন্তু ভয়ানক বিপদের সম্মুখীন হব পারে যেহেতু 27 অক্টোবর পর্যন্ত রাজ্য ধারাসার বরষুণ করার এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রের তরফের পর আর ইতিমধ্যে বতর সেনেকা বহুকেইটা প্রান্ততে রাজ্যের বিভিন্ন প্রান্ততে বতর সেনেকা গতিকে সাবধান হোক সতর্কতা আপনি অবলম্বন করুন নিজের লগতে নিজের পরিয়ালটো রক্ষা করুন কেন শেহতীয়াকৈ বরষুণতে কিন্তু বহুকেইজন ব্যক্তিয়ে প্রাণ হেরাবলগীয়া হওয়া ঘটনা ঘটিল বা বহুকেইটা পরিয়ালে নিজের আপনজনক হেরাবলগীয়া হওয়া ঘটনা ঘটিল গতিকে এই সময় যদি আপনি সাবধানতা অবলম্বন নকরে সতর্কতা অবলম্বন নকরে ভয়ানক বিপদের সম্মুখীন হব পারে গতিকে সাবধান থাকক সতর্কতা অবলম্বন করুন নিশা যদি দূরণিলৈ যাব লগা আছে আপনার অত্যাবশ্যকীয় যদি কাম নাই তেন্তে পরাপক্ষ নিশা দূরণিলৈ আপনি যাত্রা নকৰিব ভয়ানক রূপত আহিছে সাগরীয় ঘূর্ণি দানা ভয়ানক রূপত আহিছে প্রতি ঘন্টা 130 কিলোমিটার বেগত সংহার চলাব পারে গতিকে সাবধান থাকক সতর্কতা অবলম্বন করুন নিজের লগতে পরিয়ালও সাবধান থাকক গুয়াহাটীতো বরষুণ পড়ে আছে বলে দেবাশিষ চক্রবর্তীয়ে কমেন্ট করেছে বিলাসীপাড়াতো বরষুণ পড়ে আছে বলে বি ইসলামে কমেন্ট করেছে শিবসাগরত বরষুণ হয়ে আছে বলে আনোয়ার হুসেনে কমেন্ট করেছে নলবারীত খুব বরষুণ পড়ে আছে বলে বর্মনে উল্লেখ করেছে কমেন্ট করে শইকীয়া মুকুলে উল্লেখ করেছে বারপুল্লাত বরষুণ পড়ে আছে বলে উল্লেখ করেছে বরপেটাতো খুব বরষুণ পড়ে আছে বলে উল্লেখ করেছে কমল খানে বিভিন্ন প্রান্তর পর কমেন্ট করেছে সকলে আনোয়ারে কমেন্ট করেছে শিবসাগরত বরষুণ পড়ে আছে বলে কমেন্টের সহায় জানাইছে হাবেল উদ্দিনে কমেন্ট করেছে দরং জেলাতো খুব বরষুণ পড়ে আছে বলে উল্লেখ করেছে রাজ্যের বিভিন্ন প্রান্তর পর সকলে কমেন্ট করে জানাইছে বিভিন্ন প্রান্তত ইতিমধ্যে বরষুণ পড়েছে দানার প্রভাব বলে কব লাগবে গতি সাবধান